প্রিয় দর্শক আন এটি পর্বরে আহক আমি অব্যাহত রাখো আমার এই খণ্ডটি এবার আমি আমন্ত্রণ জানাব বিচারিছো কয়না হজুয়া পর্বর বিয়া নামৰ অনুষ্ঠানৰ হৈতে বৰপেটাৰ পৰা অহা ৰুঞ্জুন দলক আহক উপভোগ কৰো তেওঁলোকৰ বিয়া নামসমূহ বৰপেটাৰ পৰা অহা ৰুঞ্জুন দল খুব ভাল লাগিছে তোমালোকৰ অনুষ্ঠান চাই আৰু আটাইতকৈ ভাল লগাৰ বিষয়টো কি জানা তোমালোক সকলো জীয়ৰী হয়নে নহয় তোমালোকৰ মাজত বিয়ানাম গোৱাৰ যি উৎসাহ এই উৎসাহ দেখি খুব ভাল লাগিছে এনেধৰণে তোমালোকৰ প্ৰচেষ্টা আগবঢ়াই নি থাকিবা লাহে লাহে আৰু শিকিবা